Hello students, এইটো ভিডিঅ'ত আমি আলোচনা কৰিম 8.4 এক্সাৰসাইজৰ কোৱেশ্চন নম্বৰ 5 or 7 কোৱেশ্চনটো ঠিক আছে সো এটো আমি লৈ লওঁ লেফট হ্যান্ড সাইড বাওঁ পক্ষে আগত যি দিয়া আছে এটো লিখি লওঁ sin theta minus twice sin cube theta twice cos cube theta minus cos theta ঠিক আছে এতিয়া sin theta ইয়াত sin theta আছে ইয়াত মানে ইয়াত এটা sin theta আছে ইয়াত তিনিটা sin theta আছে আমি এটা sin theta কমন লব পাৰিম ঠিক আছে আর তলত আছে আমাৰ cos theta ইয়াতো cos theta এটা কমন লব পাৰো ঠিক আছে ভিতৰত কি থাকিব ভিতৰত আমাৰ 1 থাকিব -2 আৰু cos square theta আর ইয়াত আছে আমার 2 cos square theta minus 1 ঠিক আছে সরি ইয়াত sin square theta মই ফুলত মহাৰি দিও ইয়াত আমার sin square theta থাকিব ঠিক আছে এতিয়া আমি জানো যে sin theta by cos theta আসলতে tan হয় tan theta সো ইয়াত অলরেডি tan theta যেটো দিয়া আছে আমাক প্রমাণ কৰিবলৈ ইয়াতে ওলাই গৈছে তো বাকিটো কি কৰে বাকি যদি তুমি cos square theta চেঞ্জ কৰিবা sin হলে আর sin অফ cos তেনে হলে অঙ্কটো হেক নহয় গৈ থাকিব ঠিক আছে এটো sin theta by cos theta কি হ'ব tan theta লিখি দিও আর ইয়াত কি কৰিম মই 1 minus twice sin square theta যেনেকৈ আছে তেনেকৈ লিখি দিম আৰু তলত ব্ৰেকেটটো এটো দিম ঠিক আছে এটো ব্ৰেকেট দিও আৰু 2 আৰু cos square theta ক মই কেনেকৈ লিখিব পাৰিম cos square theta মানে কি হয় 1 minus sin square theta ঠিক আছে 1 minus sin square theta তেনে হলে cos square theta ৰ জায়গাত মই কি লিখিম 1 minus sin square theta bracket close minus 1 আকৌ bracket close okay এতিয়া tan theta 1 minus twice sin square theta bracket ভাঙিলো 2 into 1 2 minus 2 into sin square theta আর ইয়াত minus 1 আছে okay এতিয়া tan theta কো লিখিলো 1 minus twice sin square theta ঠিক আছে আর তলত এই 2 ৰ পৰা যেতিয়া মই 1 মাইনাস কৰিম কি থাকিব 1 থাকিব ঠিক আছে মাইনাস আৰু twice sin square theta থাকিব 1 minus twice sin square theta আর তলতো একেটাই আছে সো আমি এটো ক্যান্সেল কৰিব পাৰিম ক্যান্সেল কৰিলে কি থাকিব tan theta আর tan theta আমাৰ রাইট হ্যান্ড সাইডে আছে যেটো প্রমাণ কৰিব লাগিছিল বা প্রুফ কৰিব লাগিছিল সো প্রুফ হৈ গল সো এটো ভিডিওতে মানে যদি কিবা ডাউট আছে কমেন্ট কৰিবা আৰু যদি ভাল লাগিলে ভিডিওটো লাইক কৰিবা আৰু শেয়াৰ কৰিবা পাৰা নিজৰ ফ্ৰেন্ডছৰ লগত আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা বহুত ভাল লাগিব মোক থ্যাংক ইউ সো মাচ ওয়ান্স अगेन